এফালে চৰকাৰৰ পৰিৱেশ সংৰক্ষণৰ শ্লোগান, আনফালে এখনৰ পিছত এখনকৈ সেউজীয়া পাহাৰ টোকোলা কৰিছে ভূমাফিয়াই। কামৰূপৰ ঐতিহাসিক পচৰীয়া মেকুৰী সেউজ পথাৰত চলিছে বন্ধসংঘৰ অঘোষিত প্ৰতিযোগিতা। একাংশ দুৰ্নীতিগ্ৰস্ত বিষয়া কৰ্মচাৰীৰ সহযোগত দিনে নিশাই সেউজ পাহাৰ খনন অসাধু ব্যৱসায়ৰ। অবৈধভাৱে সেউজীয়া পাহাৰ খনন কৰি তহিলং কৰিছে এই ঐতিহাসিক পাহাৰসমূহ। পথ উন্নয়নৰ নামত যদে মতে সেউজীয়া পাহাৰ অবৈধভাৱে খনন কৰি তহিলং কৰাৰ অভিযোগ। এইসকলৰ বিৰুদ্ধে প্ৰশাসন তথা সংশ্লিষ্ট বিভাগসমূহক অভিযোগ দিলেও গুৰুত্ব নিদিয়াৰ অভিযোগ কামৰূপৰ 2 নম্বৰ পূব অংশৰ আঞ্চলিক ছাত্ৰ সন্থাৰ। এইসমূহ সেউজীয়া পাহাৰ সংৰক্ষণ কৰিবলৈ চৰকাৰক দাবী জনাই কামৰূপৰ 2 নম্বৰ বংশৰ আঞ্চলিক ছাত্ৰ সন্থাৰ সভাপতি বিকাংশ দাসৰ। অসম চৰকাৰে বৰ্তমান সময়ত অসমৰ প্ৰকৃতি যি সৌন্দৰ্য, প্ৰাকৃতিক সৌন্দৰ্য, সেই প্ৰাকৃতিক সৌন্দৰ্য ধ্বংসৰ মুখলৈ ঠেলি দিছে। আমি 2 নম্বৰ পূব অংশৰ আঞ্চলিক ছাত্ৰ সন্থাই অসম চৰকাৰক সকিয়নি দিছোঁ যে পচৰীয়াত অৱস্থিত মেকুৰী পাহাৰখন যি মুখ্যমন্ত্ৰী নিজ গৃহ সমষ্টি, সেই নিজ গৃহ সমষ্টিতে দিন দুপৰতে এনেকৈ কাৰ ছত্ৰছায়াত কোনে এনেকৈ মাটি কাটি পাহাৰখন ধ্বংস কৰি ধ্বংসৰ মুখলৈ ঠেলি দিছে। এই যি পচৰীয়াৰ এই অঞ্চলৰ হাড়গিলা বাসস্থান, এই হাড়গিলা বাসস্থান আজিকালি হাড়গিলা দেখিবলৈ পোৱা নাযায় পচৰীয়া অঞ্চলত। এই এনেকুৱা ধৰণৰ প্ৰাকৃতিক সৌন্দৰ্যবোৰ ধ্বংস কৰাৰ কাৰণে আমি 2 নম্বৰ বংশৰ আঞ্চলিক সন্থাই অসম চৰকাৰক বাৰম্বাৰ দাবী জনাই আহিছোঁ যে এনেকুৱা পাহাৰ, জলাশয় সকলো সংৰক্ষণ কৰক। তথাপিও আমাৰ কথাত কোনো গুৰুত্ব কৰা নাই। আমি কামৰূপ জিলা প্ৰশাসনকো এই ক্ষেত্ৰত বহুতবাৰ আমাৰ স্মাৰকপত্ৰ প্ৰদান কৰিছিলোঁ, বন বিভাগক কথা জনাইছিলোঁ, তথাপিও নাই। মোৰ সম্ভৱ ইয়াত নিশ্চয় কিবা এটা কিবা নহয় হিচাপৰ খেলিমেলি আছে, কাৰণে হয়তো এনেকুৱা পাহাৰ আজি ধ্বংসলৈ যাই আছে। আমি 2 নম্বৰ বংশৰ আঞ্চলিক ছাত্ৰ সন্থাই অসম চৰকাৰক বা প্ৰশাসনক ইয়াৰ পৰা দাবী জনাওঁ যে যদি তেওঁলোকে এই পাহাৰখন বন্ধ কৰাত বাধা প্ৰয়োগ নকৰে, তেনেহ'লে 2 নম্বৰ বংশৰ আঞ্চলিক ছাত্ৰ সন্থাই ইয়াৰ ৰাইজৰ লগত লগ লাগি জংগী আন্দোলন কৰিবলৈ বাধ্য হ'ব। শুৱালকুছিৰ পৰা কৰ্ণকলেশ্বৰ ৰিপৰ্ট, নিউজ এক্সপ্ৰেছ অসম।